আমি ছবি অংকন কৰোঁতে প্রায়ে ৰং আৰু কাগজ ব্যৱহাৰ কৰোঁ কিন্তু তুমি নিশ্চয় স্কুলৰ প্ৰজেক্টৰ বাবেও বিভিন্ন বস্তু মিহলাই ব্যৱহাৰ কৰিছা যেনে ক্ৰেয়ন আৰু ৰং একেলগে ব্যৱহাৰ কৰা বা দালি বা শুকান পাত ব্যৱহাৰ কৰি কলাজ সজা যেতিয়া তুমি বিভিন্ন ধৰণৰ সামগ্ৰী বা শিল্প পদ্ধতি একেলগে ব্যৱহাৰ কৰি এটা শিল্পকৰ্ম তৈয়াৰ কৰা তেতিয়া ইয়াক মিক্সড মিডিয়া বোলা হয় ঋতিকা মার্চেণ্টৰ এই শিল্পকৰ্মৰ উদাহৰণ লোৱা পাহাৰ আৰু গছ গছনিৰে আগুৰি থকা এখন ফাৰ্মত চৰাই মূৰ থকা মানুহৰ দৰে অৱয়ৱ দেখা পায় ছবিখন ভালদৰে চালে দেখা পাবা যে গছ আৰু জোপোহাবোৰ মেগাজিন কাগজৰ পৰা তৈয়াৰ কৰা হৈছে সাৱধানে কাটি পেইণ্টিঙৰ ওপৰত আঠা লগাই থোৱা হৈছে বাকী উপাদানবোৰ ৰং আৰু চিয়াঁহী ব্যৱহাৰ কৰি সৃষ্টি কৰা হৈছে আৰু এনেকৈ বিভিন্ন সামগ্ৰীৰ সংমিশ্ৰণ ঘটাই একেখন কাগজতে শিল্পকৰ্ম তৈয়াৰ কৰা হৈছে শিল্পী অঞ্জু আচাৰ্যৰ শিল্পকলা একেবাৰে প্ৰাকৃতিক যেন লগা কামৰ বাবেই জনাজাত এই শিল্প কৰ্মৰ শৃংখলাত তেওঁ কেৱল পানী ৰঙেই নহয় চিয়াঁহী চাউলৰ পৰা তৈয়াৰী কাগজৰ টুকুৰা আৰু কাপোৰৰ টুকুৰাও ব্যৱহাৰ কৰি শিল্প নিৰ্মাণ কৰিছে বিভিন্ন সামগ্ৰী মিহলালে শিল্পীসকলে তেওঁলোকৰ ধাৰণাসমূহ দৰ্শকৰ সৈতে ভাগ বতৰা কৰাৰ নতুন উপায় বিচাৰি পায় সেইকাৰণে মিক্স মিডিয়া আৰ্ট ইয়াৰ সৃষ্টিশীলতাৰ বাবে সকলোৰে প্ৰিয় তেনে এটা পুৰণি আৰু অন্যান্য উদাহৰণ হ'ল পেইণ্টেড ফটোগ্ৰাফী ইয়াত শিল্পীসকলে ফটক ৰং আৰু চিয়াঁহীৰ দৰে বস্তুৰ সৈতে মিহলাই যাতে ছবিখন স্পষ্ট কৰি তুলিব পাৰে বা তাত লুপ্ত হৈ থকা অংশ উলিয়াই আনিব পাৰে আৰু কিছুমান উদাহৰণ চাওঁ আহা বিভিন্ন সামগ্ৰী মিহলাই শিল্পকলাৰ সৃষ্টি কৰাটো কিমান ৰোমাঞ্চকৰ নহয়নে এতিয়া মোৰ সপোনৰ জগতখন বিষয়টোৰ সম্পৰ্কত নিজৰ মিক্সড মিডিয়া আৰ্টৱৰ্ক নিৰ্মাণ কৰাৰ সময় কাগজৰ টুকুৰাাৰে আৰম্ভ কৰা তাৰপিছত তুমি বিচাৰি পোৱা সকলো সামগ্ৰী গোটাই লোৱা ক্ৰেয়ন্স বিভিন্ন ধৰণৰ কাগজ স্কেটছ পেন পুৰণি আলোচনী লাঠি আঠা আনকি কাপোৰ বা পাতৰ দৰে বস্তু তোমাৰ সৃষ্টিশীলতাক আগুৱাই যোৱাৰ ক্ষেত্ৰত সুবিধা দিয়া আৰু সেইবোৰ সকলো মিহলাই তোমাৰ অনন্য স্বপ্ন নগৰী সৃষ্টি কৰা প্ৰথম ক্রিয়েটিভিটি ক্লাব জমা প'ৰ্টেলত আপলোড কৰি তোমাৰ শিল্পকৰ্ম শ্বেয়াৰ কৰা আনন্দ লোৱা আৰু শুভেচ্ছা জনালোঁ